গৰু বিহু আৰু গৰু বিহুৰ এই সুন্দৰ দিনটোতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব আমাৰ ৰাজ্য অসমলৈ। সৰু সজাইলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত আজিও প্ৰদৰ্শন কৰা হ'ব 11,000 ঢুলীয়া নাচনীৰ দ্বাৰা বিহু। লগতে আজি সমগ্ৰ ৰাষ্ট্ৰৰ বাবে উচৰ্গা কৰা হ'ব এইমছ। আজি গুৱাহাটীৰ সৰু সজাইত ভাষণ ৰাখিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আজি গুৱাহাটীলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী। সৰু সজাইত বিহু উপভোগ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। সৰু সজাইত বিহু উপভোগ কৰাৰ লগতে বহুকেইটা অনুষ্ঠানতো অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মোদীৰ আগমনক লৈ কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। 11,000 বিহুৱা বিহুৱতী একেলগে নাচিব আজি সৰু সজাইত। কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল ইতিহাস সৃষ্টি কৰা। আজি আকৌ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগত বিহু নাচিব 11,000 নাচনী আৰু ঢুলীয়াই। সৰু সজাইত বিহু উপভোগ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। লগতে অসমত সাৰ্বজনীন স্বাস্থ্যসেৱাৰ সুবিধাৰ প্ৰসাৰৰ ক্ষেত্ৰত এক নতুন দিগন্তৰ সূচনা কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। গুৱাহাটীস্থিত এইমছক ৰাষ্ট্ৰৰ প্ৰতি উচৰ্গা কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। লগতে 1.1 কোটি আয়ুষ্মান ভাৰত PM JY কাৰ্ড বিতৰণৰ আনুষ্ঠানিক শুভাৰম্ভণি কৰিব। নলবাৰী, নগাঁও, কোকৰাঝাৰৰ 3খন চিকিৎসা মহাবিদ্যালয় ৰাষ্ট্ৰৰ প্ৰতি উচৰ্গা কৰা হ'ব। আছাম এডভান্স হেল্থ কেয়াৰ ইনোভেশ্যন ইনষ্টিটিউটৰ আধাৰশিলাও স্থাপন কৰা হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত যি বিহু প্ৰদৰ্শন কৰা হ'ব, সেই বিহু প্ৰদৰ্শনৰ কিছু দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই ল'ব বিচাৰোঁ।